नमस्कार स्वागत प्राइम टाइम शो कालिते खबर आपलोगक दिसिलो जे केन्द्रीय सरकारे अरुणाचल प्रदेशर पर अहमलोके पथ परिवहन व्यवस्था शक्तिशाली करिबलै कुचकामा चलाइछे यार मजते केन्द्रीय सरकारे ब्रह्मपुत्र नदीर गर्भत 14.85 किलोमीटर दीघल सुरंग निर्माणर सिद्धान्तत मंजूरी दिछे देशत प्रथमबारलै नदीर गर्भत निर्माण हबलगिया ए टानेल पूब चीनर टाइहो जलाशयर तलेरे निर्माण करा 10.79 किलोमीटर टानेलतकै दीघल हब बुलि प्रकाश पाइछे केन्द्रीय सरकारे अहमर गहपुरर राष्ट्रीय घाईपथ 52 पुरा नुमलीगढ़र राष्ट्रीय घाईपथ 37 संयुक्त करिबलै ब्रह्मपुत्रर तलेरे 4 लेनजुक्त सुरंग निर्माणर सिद्धान्तत मंजूरी दिछे कोवा हैछे जे पथ परिवहन तथा राजमार्ग मंत्रालयर सार्वजनिक उपक्रम राष्ट्रीय अवसंरचना विकास निगम लिमिटेड NSTC NSIDCL लय अमेरिकार कम्पानी दाखिल करा नदीर तलत निर्माण करिबलगिया डिटेल प्रोजेक्ट रिपोर्टत इतिमध्ये मंजूरी दिछे এইখিনিতে আমি কালি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ঠিকেই আছিল আৰু তেতিয়া আমি জলসম্পদ অভিযন্তাৰ সৈতে কথা পাতিছিলোঁ আৰু তেওঁ উল্লেখ কৰিছিল যে সৈনিক বা সেনাৰভাৱে এটো অত্যন্ত সুবিধাজনক হ'ব কিন্তু সাধাৰণ লোকৰ বাবে ই কিমান সুবিধা আগবঢ়ায় তাত প্ৰশ্নবোধকৰ অৱতাৰণা কৰে তেওঁ এতিয়া ছ'চিয়েল মিডিয়াত সকলো খৰব হৈ পৰিছে এই বিষয়টোক লৈ ছ'চিয়েল মিডিয়াত সকলোৱে আলোচনা কৰিছে আৰু সমালোচনাও কৰিছে ভাৰতীয় জনতা পাৰ্টীক প্ৰশ্ন কেইটামান উত্থাপন কৰিছে ছ'চিয়েল মিডিয়াত যে বছৰি 2 কোটি চাকৰি ক'ত ক'ত ব্ৰহ্মপুত্ৰ খনন কি কৰিলে এক্সপ্ৰেছ হাইৱে নিৰ্মাণ ক'ত কৰিলে টুইন টাৱাৰ নিৰ্মাণ হ'লনে স্মাৰ্ট চিটি হ'লনে যোৰহাট মাজুলী সংযোগী দলংখনো হ'লনে জাগৃতৰ কাগজকল দুটাও সম্পূৰ্ণ হ'লনে মানে যিখিনি আধৰুৱা অৱস্থাত আছিল যি অচলা অৱস্থা আছিল সেইখিনি দূৰ হ'লনে চেমিকল হ'লনে অত্যাৱশ্যকীয় সা সামগ্ৰীৰ অভূতপূৰ্ব মূল্যবৃদ্ধি হ্ৰাস হ'লনে এই প্ৰশ্নসমূহ এতিয়া ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰিছে আৰু সেই সন্দৰ্ভতে আমি আলোচনা কৰিম আজি দ্য প্ৰাইম টাইম শ্ব'ৰ আৰম্ভণিতে মই স্বাগতম জনাইছোঁ কংগ্ৰেছৰ তৰফৰ পৰা উপস্থিত আছে দিগন্ত চৌধুৰী আৰু ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা উপস্থিত আছে মুখ্য মুখপাত্ৰ ৰূপম গোস্বামী দুয়োজনকে মই স্বাগতম জনাইছোঁ প্ৰথমে মই কংগ্ৰেছ দলে এই ক্ষেত্ৰত কি ক'ব বিচাৰে দিগন্ত চৌধুৰীৰ প্ৰতিক্ৰিয়া জানি ল'ব বিচাৰিছোঁ ধন্যবাদ জনাই মই আপুনি কৰা প্ৰশ্নটোৰ উত্তৰ দিব বিচাৰিছোঁ ইতিমধ্যে বিজেপি চৰকাৰৰ যিখিনি প্ৰতিশ্ৰুতি তেওঁলোকে দিছিল সেই যিখিনি প্ৰতিশ্ৰুতি পালন তেওঁলোকে নকৰিলে আপুনি আপোনাৰ বক্তব্যতে আপুনি দাঙি ধৰিছে গতিকে সেইখিনি মই পুনৰাবৃত্তি নকৰোঁ বিজেপি চৰকাৰখনে 2014ত আপোনাৰ মোদী চৰকাৰখন গঠন হোৱাৰ পিছতে আৰু 2016 চনত সৰ্বানন্দ সোণোৱাল নেতৃত্বে যিখন চৰকাৰ অসমত হ'ল তেওঁলোকে যিবিলাক প্ৰতিশ্ৰুতি দিছিল যিবিলাক প্ৰতিশ্ৰুতি দি পেলাই তেওঁলোকে ৰাইজক মন জয় কৰি পেলাই চৰকাৰলৈ তেওঁলোক মানে দখল কৰিছিল তাৰে কোনকেইটা প্ৰতিশ্ৰুতি তেওঁলোকে পালন কৰিলে পালন নকৰাৰ এই গোটেই প্ৰতিশ্ৰুতিখন অসমৰ শিক্ষিত জনসাধাৰণৰ আগত মানে পৰিষ্কাৰ হৈ আছে আৰু তাৰে ফলত মানে ফলশ্ৰুতিতে ছ'চিয়েল মিডিয়াতে সকলো সমাজৰ সকলো স্তৰৰ ব্যক্তিয়ে সমালোচনা কৰিবলৈ বাধ্য হৈছে যে যি যি যিখন চৰকাৰে স্থল যোগে আপোনাৰ মানে এক্সপ্ৰেছ হাইৱে বনাম বুলি কৈছিল নদী মানে ব্ৰহ্মপুত্ৰ নদী মানে দুই পাৰেদি সেইখন পূৰণ নকৰি পেলাই তেওঁলোকে এটা টানেল বনাব আপোনাৰ আমেৰিকাৰ মানে যুক্তৰাজ্যৰ টেকনলজিৰ সহায় লৈ পেলাই গতিকে এই ধৰণৰ কথাবিলাক আবহাৱা কৰি তেওঁলোকে এটা চমক সৃষ্টি কৰি পেলাই এটা ৰাজনৈতিক মূলাভাৰ আদায় কৰাৰ কাৰণে এইটো এটা অপচেষ্টা আহে যিখন আপোনাৰ নিবাদী ঘাটৰ পৰা মাজুলীলৈ আপোনাৰ দলঙৰ নিৰ্মাণৰ কথা আছিল আধাৰশিলা স্থাপন কৰিলে তদানীন্তন আপোনাৰ মন্ত্ৰী সেই সেই আধাৰশিলা আধাৰশিলা হৈ ৰ'ল তাতে এশৰ পৰা আপোনাৰ ইটাও নপৰিল গতিকে এই গোটেই মানে তেওঁলোকৰ যিখিনি ভেলকিবাজি সেই ভেলকিবাজিখিনি পৰিষ্কাৰ হোৱাৰ পিছত ৰাইজে বুজি পাইছে যে তেওঁলোকে তেওঁলোকৰ কথা আৰু কামৰ মাজত অফুৰন্ত মানে তফাৎ আছে ৰূপম গোস্বামী আছে বিজেপিৰ মুখ্য মুখপাত্ৰ ৰূপম গোস্বামী ডাঙৰীয়া আপোনালোকৰ কথাৰ ফুল যায় বুলি কৈছে কংগ্ৰেছে এই সমগ্ৰ বিষয়টো ৰূপম গোস্বামী ডাঙৰীয়া শুনিছে আপুনি ৰূপম গোস্বামী ডাঙৰীয়া প্ৰশ্নটো হ'ল বানপানীৰ সমস্যা সমাধান কৰিব পৰা নাই বুলি কৈছে সকলোৱে মথাউৰি কেইটাই ভালকৈ মেৰামতি কৰিব পৰা নাই আকৌ চাইলেণ্টযুক্ত সুৰংগ বনোৱাৰ কথা তেওঁলোকে কৈছে তুমি কথাকেইটা আজি যিখিনি কথা কল হয় আপুনিও ক'লে যে এইখিনি প্ৰতিশ্ৰুতি হোৱা নাই দৰাচলতে এইবিলাক কাম শাসন কৰিয়ে থ'ব লাগিছিল এইবিলাক আজি কংগ্ৰেছে যিমানবোৰ কাম নকৰিলে সেই কামবোৰ আমি এতিয়া কৰিব লগা হৈছে
আৰু ৰোম ৱাজ নট বিল্ট ইন এ ডে আজি তেওঁ যদি ভাবিছে যে এনেকে টিকিলি মাৰি দিলে টুইন টাৱাৰ খাৰা হৈ যাব সেইবিলাক আচলতে প্ৰতিশ্ৰুতি দিয়ে আৰু তেনেধৰণৰ কামবিলাক নহয় চিন্তাধাৰা আজি ব্ৰহ্মপুত্ৰৰ ওপৰত কিমান কিখন দলং হ'ল আজি লাইন হ'ল ৰেল লাইনত ইলেক্ট্ৰিফিকেশ্যন হ'ল নতুনকে কিমান ৰেল লাইন সংযোগ কৰিলে এই কথাবিলাক তেওঁলোকে চিন্তা চৰ্চা কৰিব লাগে তাৰ উপৰিও মেডিকেল কলেজ সাতখনৰ পৰা এতিয়া কিমান জনসাধাৰণে জানে আৰু যে আজি দুৰ্নীতিৰ যিটো কথা দুৰ্নীতিৰ কাৰণে এ পি এছ চি বিধ্বংস হৈ গ'ল এখন ৰাজ্যৰ এডমিনিষ্ট্ৰেশ্যনৰ ব্ৰহ্মপুত্ৰৰ তলেদি আপোনালোকে সুৰংগ নিৰ্মাণৰ কথা কৈছে কিন্তু ব্ৰহ্মপুত্ৰত চি প্লেনৰ কথা কিন্তু আপোনালোকে আজিৰ পৰা দুই তিনি বছৰ আগতে কৈছিল সেয়া জানো হল বাস্তৱত সেই প্ৰশ্নটো বহুতে উত্থাপন কৰিছে প্ৰতিশ্ৰুতি দিছিলো এইবিলাক আপুনি কি ভাবে নেকি চি প্লেন এদিনতে লেণ্ডিং হ'ব পাৰে জনসাধাৰণে কথাবিলাক বুজি পায় কিন্তু কংগ্ৰেছ দলে বুজি নাপায় আজি আজি তাৰিখত কংগ্ৰেছ দলে কি কৰিলে তেওঁলোকে ইয়াতে বাঙ তেওঁলোকে ইয়াতে সত্ৰৰ মাহ ৰাখিবলৈ চেষ্টা কৰিলে তেওঁলোকে বিদেশী বহিলে তাত কোনো ধৰণৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰিলে এইবিলাক কাম কংগ্ৰেছে কৰিব লাগিছিল আজি তাৰিখত আমি সুধিব নালাগে জনসাধাৰণে বুজি পায় কংগ্ৰেছৰ হাতত আজি ইছ্যু নাই আজি মই এতিয়া মূল কথালৈ আপোনাৰ আহিছো এই যিটো সুৰংগৰ কথা কৈছে এইটোক আমি আদৰ এইটো প্ৰতিৰক্ষাৰ ক্ষেত্ৰত কৰিছো এইটো কিয়